Hello everyone, মই Gitasri মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। যেহেতু বাহিৰত এইকেইদিন বতৰটো খুবেই ভাল, কিন বৰষুণো পৰিছে, তো আজি মই বনালো বাটাৰ চিকেন বনালোৱে যেতিয়া মোৰ লগতে আপোনালোক দুগৰাকী মাকৰো সুবিধা হওক বুলি মই এজ এ ভিডিঅ' আপোনালোকলৈ লৈ আহিলোঁ। বলক তেতিয়াহ'লে আজি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। ইয়াতে মই হাফ কেজি চিকেন লৈছোঁ। ডাঙৰ চামুচেৰে 3 চামুচ দৈ, আধা চামুচকৈ জিৰা, ধনিয়া, মিট মছলা, আদা নহৰু পেষ্ট, এফাল নেমু দি প্ৰায় 1.5 ঘণ্টা মেৰিনেট কৰিলোঁ। আনফালে কেৰাহী এখনত 2টা ডাঙৰ পিঁয়াজ, 2টা বিলাহী, অকণমান গৰম মছলা ভালদৰে ভাজি লৈ এনেকৈ পেষ্ট বনাই ল'লোঁ। এতিয়া ডাঙৰ জতন মই ইয়াতে টাৱা লৈছোঁ, তাতে 1 চামুচ ঘি, 1 চামুচ বাটাৰ এনেকৈ দি এটা পিচকৈ চিকেনটো ফ্ৰাই কৰিবৰ কাৰণে দি থৈছোঁ। খুব কম জুইত চিকেনখিনি ফ্ৰাই কৰিব লাগিব। প্ৰায় 15 মিনিটমান ফ্ৰাই কৰাৰ পিছতে চিকেনৰ কালাৰ এনেদৰে সলনি হৈ খুব ধুনীয়া এটা ৰং আহিছে আৰু বাটাৰ চিকেনৰ কাৰণে চিকেন এনেকুৱাই হ'ব লাগে। আনফালে কেৰাহীখনত সামান্য তেল দি পেষ্টখিনি ভাজি ল'লোঁ আৰু তেল এৰাৰ লগে লগে তাতে দি দিলোঁ আধা কাপ পানী দিয়াৰ পিছত যেতিয়া উতল আহিল, এতিয়া মই ইয়াতে দি দিছোঁ চিকেনখিনি 50%টো সিজিয়ে আছে, বাকী যি 50% সিজিব আছে সেইখিনি আমি বনাম কম জুইত আৰু এই গ্ৰেভিটোৰ লগত মানে মিক্স হৈ গ্ৰেভিটোৰ টেষ্টেৰে মাংসৰ পৰা এৰা বাটাৰৰ যোনটো ফ্লেভাৰ আহিব সেইখিনিৰ আপোনাৰ বাটাৰ চিকেনটো খুব ৰিচ ফ্লেভাৰ দিব আৰু প্ৰায় 15 মিনিটমানৰ ভিতৰতে মোৰ ধুনীয়াকৈ গ্ৰেভিৰ লগত মাংসখিনি সিজি মোৰ বাটাৰ চিকেন হৈ গ'ল। দেখিছেনে, খুব কম বস্তুৰে বাহিৰৰ নিচিনা ৰেষ্টুৰেণ্টৰ নিচিনা বাটাৰ চিকেন ঘৰতে বনাব পাৰি। ইচ্ছা কৰিলে আপোনালোকে ইয়াত ক্ৰীমো এড কৰিব পাৰে, বাটাৰো এড কৰিব পাৰে, কিন্তু মই পৰাপক্ষত অকণমান কম বস্তুৰে বনাবলৈ চেষ্টা কৰোঁ। এনেকৈও টেষ্টত খুব বেছি এটা পাৰ্থক্য নাহে। ক্ৰীম দিলে ইনফেক্ট মোৰ মতেতো ক্ৰীমৰ টেষ্টটোহে ওলায়, বাকী মছলাৰ একো টেষ্টেই ফিল কৰিব পৰা নাযায়। কিন্তু এনেকৈ আপুনি প্ৰত্যেকটো মছলাৰ টেষ্টটো ফিল কৰিব পাৰিব। হৈ গ'ল, এতিয়া ধুনীয়াকৈ উলিয়াই লৈছোঁ। স্কুল ছুটি হ'বৰো হ'ল। ল'ৰা আহিবৰ আগে আগে ধুনীয়াকৈ টেবুলখন সজাই ৰাখিলে। ভোক খাবলৈ বেয়া পাওঁ মোৰ ল'ৰাটোৱে, খানা খাবলৈ অকণমান ইচ্ছা দেখুৱায় আৰু। খুব ধুনীয়াকৈ গ্ৰেভিটো খুব ধুনীয়া হৈছে। আচলতে বাটাৰ চিকেনৰ গ্ৰেভিটো কিছুমান ৰেষ্টুৰেণ্টত দেখোঁ খুব বেছি পানী হৈ যায়, কিছুমানত খুব বেছি ডাঠ হৈ যায়। তো পাৰফেক্ট বাটাৰ চিকেন মানে খাবলৈ খুব কমেই পোৱা যায়। নামতহে আমি বাটাৰ চিকেন খাইছোঁ নিচিনা হয়, কিন্তু ঘৰতে বিনা ফুড কালাৰত আৰু এক্সট্ৰা বেছি স্পাইচ একো নিদিয়াকৈ আপুনি খুব কম বস্তুৰে খুব টেষ্টিকৈ বাটাৰ চিকেন ল'ৰা সন্তানক ঘৰতে খুৱাব পাৰে। আৰু দুপৰীয়া মই ভাতেই বনালোঁ, যদিও বাটাৰ চিকেনৰ লগত নান বা ৰুটিহে বেছি ভাল লাগে, কিন্তু আমি হৈছোঁ ভাত খাই ভাল পোৱা মানুহ, তো যেনেকুৱা যিয়ে নবনাওঁ কিয় ভাতৰ লগত খাইহে বেছি ভাল পাওঁ। তো হৈ গ'ল মোৰ ধুনীয়াকৈ বাটাৰ চিকেনেৰে দুপৰীয়া গৰম গৰম ভাতকেইটা। ভিডিঅ'টো আগবঢ়ালোঁ। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, অকণমান হ'লেও কামত আহে বুলি ভাবিছে, তেতিয়াহ'লে লাইক এটা কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু এটা খুব ধুনীয়া ভিডিঅ' লৈ, ধুনীয়া এটা ৰেচিপি লৈ আপোনালোকৰ কাষলৈ আহি আছোঁ।